50 লাখ ভক্তপ্রাণ রাইজক আদরৰ বাবে ইতিমধ্যে সম্পূৰ্ণ হৈ উঠিছে শ্রীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিবেশন স্থলী প্ৰতিদিনে কেইবা সহস্ৰাধিক লোকে শ্ৰমদান কৰি ইয়াত দিনে নিহে কাম কৰি থকা পৰিলক্ষিত হৈছে প্ৰায় 50 লাখাধিক ভক্ত তিনিজনৰ যি কাৰ্যসূচী আছে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিব আমাৰ সৈতে এগৰাকী বাপ আছে তেহেঁতৰ পৰা পোনে পোনে জানিবলৈ বিচাৰিম আচলতে প্ৰস্তুতি কেনেকুৱা ধৰণৰ চলি আছে কৃষ্ণ জয়গুৰু শংকৰ প্ৰস্তুতি আমাৰ প্ৰায় 90% কাম আমাৰ আগবাঢ়িছে আৰু 10% আছে এইখিনি আমাৰ নিশ্চয় হৈ যাব কাৰণ আমাৰ অধিবেশনলৈ আমাৰ মাত্ৰ দিন হিচাপত নকওঁ এতিয়া 48 ঘণ্টা আছে মাজত আৰু 48 ঘণ্টাৰ ভিতৰত আমাৰ এই কামখিনি আমি মানে যিকোনো প্ৰকাৰে কৰিবই লাগিব কাৰণ আমাৰ নহ'লে আমাৰ যিখিনি কষ্ট আজি এবছৰীয়া যিটো আমাৰ পৰিক্ৰমা এই পৰিক্ৰমাটো আমাৰ মানে কি আমাৰ সফল হোৱা বুলি আমি ধৰি ল'ব নোৱাৰিম তাৰপিছত আপোনালোকৰ সমিতি কিমান আছে কেনেধৰণৰ ব্যৱস্থা আমাৰ 35টা উপসমিতি আছে আৰু এই বিভাগে বিভাগে আমাৰ কামসমূহ চলি আছে আৰু আমাৰ ভোজনালয়টো আপোনালোকে গম পাইছে তাত আমাৰ একেলগে 2000 মানুহে তাত খাব পাৰিব লগতে আপোনাৰ যিটো আমাৰ চৌকা আছে চৌকা আমাৰ 300 আছে গতিকে আমাৰ এইবিলাক আমাৰ এটা বিশাল প্ৰস্তুতি যিটো নেকি আপোনালোকে ধৰি লওক দেখা পাই আছে যিটো আমাৰ জনস্ৰোত বৈছে অকল আমাৰ শংকৰ সংঘৰ মানুহ বুলিয়ে কথা নাই ধৰ্ম জাতি বৰ্ণ নিৰ্বিশেষে আহি পেলাই ইয়াতে আমাক সহযোগিতা আগবঢ়াইছে আমাৰ ইছলাম ধৰ্মাৱলম্বী লোককে আদি কৰি বিভিন্ন লোকৰ ইয়াতে সমন্বয় ঘটিছে সকলোৰে উদ্দেশ্য আশা এটাই আমাৰ এই যি ৰঙীয়া অঞ্চলত এই বৃহৎ অনুষ্ঠান ভাগে অনুষ্ঠিত হৈ আছে আৰু সেই অনুষ্ঠানত মানে কি সফলতা যাতে এটা উচ্চ শিখৰত যাতে স্থান পায় সেইটোৱেই সকলোৰে উদ্দেশ্য আচলতে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ লোকসকলে যে ইয়াতে অংশগ্ৰহণ কৰিব সেয়া নহয় ইয়াতে বিভিন্ন জাতি ধৰ্ম নিৰ্বিশেষে সকলো লোকে ইয়াত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু হিন্দু মুছলমান লোকসকলেও ইয়াতে সকলো সহযোগ কৰা শ্ৰমদান কৰা পৰিলক্ষিত হৈছে আনকি ইয়াতে আজি আহি ইয়াত উপস্থিত আছে শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল কিছুসংখ্যক ছাত্ৰী আছে আচলতে কেনেকুৱা লাগিছে ইয়াতে শ্ৰমদান কৰিবলৈ কৃষ্ণ আমি আহিছোঁ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ পৰা আজি শ্ৰমদানৰ কাৰণে শিক্ষাগুৰুসকলে লৈ আনিছে খুবেই বেছি ভাল লাগিছে এনেকুৱা এটা অনুষ্ঠানত আহি পিনে আমি আমাৰ পৰা কিছু হ'লেও মানে কৰিব পাৰিছোঁ মানে শ্ৰমদানৰ কাৰণে আহিছোঁ তো বিৰাটেই বেছি ভাল লাগিছে এটা ইমান ভাল এটা ভক্তি ভৰা অনুষ্ঠানত পৰিৱেশটোত মানে সোমালেই মনটো মানে একদম মানে এটা বেলেগ এটা ভক্তিৰে মানে আৱৰি ধৰে তো ভাল লাগিছে আমাক এইকণ মানে আমি সুযোগ পোৱাৰ কাৰণে নিজকে সৌভাগ্য বুলি ভাবিছোঁ আৰু হয় তেওঁলোকে আচলতে শ্ৰমদান কৰিব আহি তেওঁলোকে উৎফুল্লিত হৈ পৰিছে আনন্দ উপভোগ কৰিছে তেওঁলোকে বিশ্ববিদ্যালয়ৰ পৰা শিক্ষক শিক্ষয়িত্ৰীসকলে তেওঁলোকক লৈ আহিছে আচলতে কেতিয়া আহিছিল শ্ৰমদান কৰিব আৰু কেনেকুৱা লাগিছে আমি মানে পুৱাতে পালোঁ আহি বিশ্ববিদ্যালয়ৰ পৰা আমি 8:30 মানত ওলালোঁ আৰু আমাৰ যিহেতু আমাৰ গুৰুজনাৰ নামতে আমাৰ বিশ্ববিদ্যালয়টো স্থাপন কৰা হৈছে সেইকাৰণে শংকৰ সংঘটো আমাৰ ওচৰত মানে আমাৰ বিশ্ববিদ্যালয়খনৰ লগতে জড়িত আৰু এগৰাকী ছাত্ৰী হিচাপে যিমান পাৰোঁ ইয়াতে কণ্ট্ৰিবিউশ্যন কৰিলোঁ ভালেই লাগিলে আৰু যে পৰিৱেশটো ইমান ধুনীয়া পৰিৱেশ এটা পালোঁ মুকলি পৰিৱেশ পালোঁ আৰু যি কৰিব পাৰিলোঁ চোৱা চিতা শ্ৰমদানৰ উদ্দেশ্য লৈ যে আহিলোঁ এইটো চাগে পূৰণ হৈছে বুলি ভাবিলোঁ অত্যন্ত সুখী সেইকাৰণে ধন্যবাদ 9-10-11 ফেব্ৰুৱাৰী যি অনুষ্ঠিত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশন তাক লৈ ইতিমধ্যে ইয়াতে উখল মহল পৰিৱেশে দেখা বিৰাজ কৰিছে সমগ্ৰ অঞ্চলজুৰি বিভিন্ন লোকৰ বিভিন্ন সম্প্ৰদায়ৰ লোকৰ লগতে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিভিন্ন বহু লোক ইয়াতে সমাগম হ'ব আৰু তাক লৈ ইতিমধ্যে উহল মুহল পৰিৱেশে বিৰাজ কৰিছে আৰু প্ৰায় 10,000 লোকে ইয়াতে একেলগে আহাৰ গ্ৰহণ কৰিব পাৰিব প্ৰায় 300-800 চৌকা ইয়াতে স্থাপন কৰা হৈছে আৰু প্ৰায় 35খন উপসমিতি ইয়াতে থাকিব আৰু তাত ইয়াতে তেওঁলোকে বিভিন্ন ধৰণৰ ব্যৱস্থা কৰা হৈছে আৰু ইয়াতে যাতে কোনো ধৰণৰ ট্ৰেফিকৰ যাতে ব্যৱস্থা কোনো ধৰণৰ যান জঁটৰ সৃষ্টি নহয় তাৰ বাবেও তেওঁলোকে সম্পূৰ্ণ তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু তাক লৈ ইয়াক ইতিমধ্যে দিনে নিশাই ইয়াতে শ্ৰমদান কৰি থকা পৰিলক্ষিত হৈছে আন কিছুসংখ্যক ছাত্ৰ ছাত্ৰী আছে আচলতে তেখেতসকলৰ পৰা জানিবলৈ বিচাৰিম যদিহে তেখেতসকলৰ পৰা জানিবলৈ বিচাৰিছে ক'ৰ পৰা আহিছে তোমালোকে প্ৰথমতে নমস্কাৰ জনাইছোঁ কৃষ্ণ আমি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ পৰা আহিছোঁ যিখন মানে সংঘৰ পৰাই প্ৰতিষ্ঠা কৰা হৈছিল আৰু বহুত ভাল লাগিছে আহি আজি ইয়াতে অহা 9 তাৰিখৰ পৰা 9 ফেব্ৰুৱাৰীৰ পৰা আমাৰ ইয়াতে অধিৱেশন অনুষ্ঠিত হ'ব 93 সংখ্যক গতিকে আমাক এইখিনি সুবিধা দিয়াৰ বাবে আমি বহুত বহুত ধন্যবাদ জনাইছোঁ শংকৰ সংঘৰ লগতে আমাৰ বিশ্ববিদ্যালয়খনক
أرو تيا أولوكة شاستا كوريا سجى دو خطان خطان خا كام إتى مودة هم بونا هوي تيسه أرو تيا أولوكة شاستا كوريا سجى دو خطان خطان خا كام أي كيبا خندا بيكونا كوريبا أرو تاربا بيتى مودة أسر سبوريا لغتة بيفينا زاتي بورنا نيربيه هي هكلو لوك أهي أولا أهي أو تيا أولوكة سلامدان كوريا سه أرو تيا أولوكة شاستا كوريا سه زاتي براي كيبا خندا كيبا خندا كيبا خندا منا بيتارا تيا أولوكة هم بونا بروستي هم بونا كوريبا أرو براي 50 لاخ لوكا ديكلوكة ياتي أنغخا كروهان كوريبا تاكلو إتى مودة بروستي هم بونا هوي تيسه.